1987 চনত গোলাঘাট জিলা হিচাপে ঘোষণা কৰা হৈছিল। আজি 37টা বছৰ এই জিলাখনে অতি গৌৰৱেৰে অতিক্ৰম কৰিছে আৰু এই জিলাখনৰ এগৰাকী প্ৰতিনিধি হিচাপে আজিৰ দিনটোত সঁচাকৈ গৌৰৱ অনুভৱ কৰিছোঁ আৰু এই জিলাখন আজিৰ পৰ্যায়লৈ অনাত যিসকল ব্যক্তিৰ অৱদান আছে সেইসকলক আমি গৌৰৱেৰে স্মৰণ কৰিছোঁ। আজিৰ দিনটোত আমি সকলোৱে সংকল্প গ্ৰহণ কৰিছোঁ যে গোলাঘাট জিলাখনক অসমৰ এখন 5খন অগ্ৰণী জিলাৰ ভিতৰত আমি এখন কৰিব লাগে। তাৰ কাৰণে প্ৰশাসন আৰু আমি জনপ্ৰতিনিধিসকল বা ৰাইজ সকলোৱে একত্ৰিতভাৱে সমন্বয়েৰে আমি যিখিনি আমাৰ কাম আছে, আমাৰ যিখিনি বিভিন্ন ধৰণৰ চৰকাৰৰ আঁচনি আছে, আমি জনমুখী ৰাইজৰ পদূলিত সেই আঁচনিবোৰ আনি যাতে জিলাখনক আৰু আগুৱাই লৈ যাব পাৰোঁ তাৰ কাৰণে আমি আজি সকলোৱে সংকল্প গ্ৰহণ কৰিছোঁ। আজি আমাৰ গোলাঘাট, মৰমৰ গোলাঘাট জিলাৰ আজি প্ৰতিষ্ঠা দিব। এইখন আমাৰ মৰমৰ গোলাঘাট। গোলাঘাট জিলাই আমাৰ গোলাঘাটবাসীক বহুখিনি দিলে। এতিয়া আমি গোলাঘাটবাসীক ৰিটাৰ্ণ গিফ্ট দিয়া আৰম্ভ কৰিব হ'ল। ৰিটাৰ্ণ গিফ্ট এইটোৱেই হ'ব যে সৰু সৰু ভাল কামৰ দ্বাৰা গোলাঘাট জিলাখন উন্নতিৰ শিখৰলৈ লৈ যোৱাত, ৰাংগৰীসকলে জাবৰ জোঁথৰ ৰাস্তাত নেপেলাই ডাষ্টবিনৰ পেলাই তেনেকেই মৰম কৰক, আমি চৰকাৰী চাকৰিয়ালসকলে কৰাপশ্যন নকৰি ভালদৰে ৰাইজৰ সেৱা কৰি তেনেকেই মৰম কৰক, স্কুলত আমাৰ মাননীয় শিক্ষকসকলে ভালদৰে পাঠদান কৰক তেনেকেই মৰম কৰক, সকলোৱে নিজৰ নিজৰ সৰু সৰু ভাল কামেৰে গোলাঘাটখন মৰম কৰিব হৈ গ'ল। আজি আমি প্ৰথম আপোনালোকে দেখিছে গান্ধী মূৰ্তিৰ মাল্যাৰ্পণ আৰু ফ্লেগ হোষ্টিং, আৰু আমি এটা গ্ৰন্থনা দিৱস ৰাখিছোঁ। আজি আমাৰ সমূহ স্কুলত প্ৰায় 1445 স্কুলত গ্ৰন্থনা দিৱস হ'ব। সকলো এখন গ্ৰন্থ স্কুলত দিব, যিয়ে পাৰে দিব, এইটো নহয় যে নতুন গ্ৰন্থও দিব, যি ঘৰত পুৰণা গ্ৰন্থ আছে, স্মৃতি গ্ৰন্থ আছে, আমি এটা গ্ৰন্থ আন্দোলন কৰিব বিচাৰিছোঁ আমাৰ জিলা দিৱসত। যিসকল ল'ৰা ছোৱালীয়ে দিবলৈ অসমৰ্থ কিছু আৰ্থিক ক্ষেত্ৰতে হওক, তেখেতসকলক আমি অনুৰোধ কৰিছোঁ যে আপোনালোকে এটা লিখা দিব, যিকোনো কবিতা হওক, জিলাখনৰ ওপৰত কিবা এটা লিখা, সেইটো আমি ডিজিটাইজ কৰি থ'ম আৰু ডিজি লগাৰ থৈ দিম। যেতিয়া ল'ৰা ছোৱালীজন ডাঙৰ নাগৰিক হ'ব, চাকৰি পাই আহিব, তেতিয়া তেওঁ চাব। আমি এটাই উদ্দেশ্য, আমাৰ নতুন প্ৰজন্ম আমি জিলাখনৰ ওচৰত একাত্ম কৰিবলৈ চেষ্টা কৰিছোঁ। দিনযোৰা কাৰ্যসূচীৰে হ'ব, আমাৰ আবেলি 3টা বজাৰ পৰা আমাৰ মূল কাৰ্যসূচী সতী সাধিনী কলাক্ষেত্ৰত আৰম্ভ হ'ব। মই সকলোকে আমাৰ সতী সাধিনীলৈ আৰু গোটেই কাৰ্যসূচীৰ কাৰণে সকলোকে আমন্ত্ৰণ জনাইছোঁ। আৰু অলপ সময়ৰ পিছত আমাৰ হৰিজন ভাইসকলে কলনীত আমি এটা মেগা হেল্থ কেম্প তাত আমি আৰম্ভ কৰিছোঁ আৰু আৱাহাই দি তেখেতলোক আমি ক্ৰিয়েট কৰিম, যাতে তেখেতসকলে সুস্থ সবল হৈ থাকিব পাৰে। ধন্যবাদ।